এইবাৰ কঠোৰ ৰূপত দেখা গৈছে ময়ৰাবাৰী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মৃদুল হাজৰিকাক। ম্যাদুকলা ঔষধ বিক্ৰী কৰা অপৰাধীক গ্ৰেপ্তাৰৰ পিছতে এইবাৰ নামি পৰিছে ভুৱা আধাৰ কাৰ্ড প্ৰস্তুতকাৰীসকলৰ বিৰুদ্ধে। মুঠতে এইবাৰ ময়ৰাবাৰী আৰক্ষীয়ে নো কম্প্ৰমাইজ নীতি অব্যাহত ৰাখিছে। আজি পুৱাৰ ভাগত গোপন সূত্ৰৰ পম খেদি ময়ৰাবাৰী আৰক্ষীয়ে দীৰ্ঘদিন ধৰি অবৈধভাৱে আধাৰ কাৰ্ডৰ ব্যৱসায় চলোৱা কেন্দ্ৰক উৎখাত কৰে। উল্লেখযোগ্য যে ব্যক্তি জনক বেলেগ পঞ্চায়তত নিয়োগ কৰিছিল যদিও ব্যক্তিজনে গৰুখুটিত দোকান খুলি সাধাৰণ ৰাইজৰ পৰা 500-1000 টকা সংগ্ৰহ কৰিছিল আধাৰ কাৰ্ড প্ৰস্তুত কৰাৰ বাবদ। ময়ৰাবাৰী আৰক্ষীয়ে ব্যক্তিজনৰ পৰা বহু আপত্তিজনক নথিপত্ৰৰ লগতে ভুৱা চিলমোহৰ জব্দ কৰে। এতিয়া কথা হ'ল যে আধাৰ কাৰ্ড প্ৰস্তুত কৰাৰ নামত কাক মেনেজ কৰি দীৰ্ঘদিন ধৰি মুকলিকৈ ধন সংগ্ৰহ কৰাৰ লগতে ভুৱা নথিপত্ৰৰে ৰমৰমীয়া ব্যৱসায় চলাইছিল। স্থানীয় ৰাইজে অভিযোগ কৰিছে যে সেয়া নিশ্চয় শীৰ্ষ বিষয়াৰ সৈতে গোপন বুজাবুজি কৰি এনেকৈ অবৈধভাৱে চলাই আহিছে আধাৰ কাৰ্ড প্ৰস্তুত কাৰ্য। আজি আমি এটা গোপন তথ্যৰ ভিত্তিত গৰুখুটি বজাৰত আমি এটা অভিযান চলাওঁ আৰু আমি জানিব পাৰোঁ যে এজন লোকে নিজৰ দোকানত আজি কেইবাদিনো ধৰি পেলাই অবৈধভাৱে তেওঁ দোকানৰ ভিতৰত আধাৰ চেণ্টাৰ বনাই লৈ তেওঁ আধাৰ কাৰ্ড তৈয়াৰ কৰি দিয়ে, বহু লোকৰ ডকুমেণ্টছ সংগ্ৰহ কৰে আৰু কিছুমান তাতে যিখিনি ডকুমেণ্টছ প্ৰয়োজনীয় ডকুমেণ্টছ যাৰ কম হয় সেইখিনিৰ ক্ষেত্ৰত তেওঁ নিজাববীয়াকৈ কিছুমান ফৰ্জাৰী ডকুমেণ্টছ বনাই দিয়ে। তো সেই তথ্যৰ ভিত্তিত আমি আজি তাত অভিযান চলাওঁ আৰু অভিযান চলাই আমি অনৈতিকভাৱে আৰু অবৈধভাৱে চলাই থকা যি আধাৰ চেণ্টাৰৰ যি নায়ক মাজাহাৰুলক আমি কৰায়ত্ত কৰাৰ লগতে মুবাছিৰুল এই দুইজনক আমি কৰায়ত্ত কৰিবলৈ সক্ষম হওঁ। তেওঁলোকৰ পৰা বহু নথি পত্ৰ আমি সংগ্ৰহ কৰা হয়, নথি পত্ৰসমূহ আমি চাই পেলাই জানিব পাৰোঁ আৰু তাৰ বাহিৰেও তাতে কিছুমান চিল মোহৰ এইবিলাকো আমি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। ময়ৰাবাৰীৰ পৰা আজহাৰ আলমৰ ৰিপৰ্ট, খবৰ লাইভ।